প্ৰিয় বন্ধু মেইনবোৰ্ড কেনেকৈ কানেকশ্যন কৰিম জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু এই চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ আজি সিঙ্গল পেজৰ কাৰণে কানেকশ্যন কৰিম আমাৰ মেইন ওয়্যাৰডাৰ তিনটা হ'ব লাগিব আৰু প্ৰথম ওয়্যাৰডাৰ বেস সেকেন্ড হইছে নিউট্ৰেল আৰু থাৰ্ড হইছে আর্থিং আৰু বোর্ড এটা আঁকিব লাগিব এটো আমাৰ মেইন বোর্ড এটো সকেট হয় সকেট এনেকৈ খোলাই আৰু সুইচ আছে ইয়াত দিব লাগিব এটো মানে নিজৰ কথা আপুনি দুটা দিব পাৰে পাঁচটা দিব পাৰে আৰু এনেকৈ আমি কানেক্টৰবিলাক চিন দিব লাগিব আৰু ওপৰ আমাৰ ইন্ডিকেটৰ এটা লাগিব আৰু এই বোৰ্ড হৈ গ'ল আৰু সেকেন্ড বোৰ্ডৰ কাৰণে ইয়াত আঁকিম এইটো সেকেন্ড বোৰ্ড হয় সকেট আৰু তিনটা সুইচ হ'ব ইয়াত বোৰ্ড আমাৰ হৈ গ'ল এতিয়া বাল্ব লাগিব ইয়াত তিনটা বাল্ব লাগিব এটা হৈছে আৰু ইয়াত এটা বাল্ব লাগিব আৰু এটা সেলিং পিনৰ কাৰণে আৰু একেবাৰে লাষ্টৰটো এটা ইয়াত বাল্ব এটাৰ কাৰণে আৰু ঠিক তেনেধৰণৰ সুইচ সেকেন্ড বোৰ্ডো এটা বাল্ব লাগিব এটা দুটা বাল্ব হ'ব ইয়াত এটা বাল্ব দুটা কন্ট্ৰোল কৰিব এটা বোর্ড ইয়াত তিনটা কন্ট্ৰোল কৰিব প্ৰথমতে আমাৰ এতিয়া কানেকশ্যন কৰিব লাগে এইটো ভালদৰে মনত ৰাখিব আমাৰ প্ৰতিটো বাল্বৰ কাৰণে নিউট্ৰেল এটা কানেক্ট কৰিব লাগিব নিউট্ৰেলবিলাক কানেক্ট কৰিব লাগিব ওপৰৰ নিউট্ৰেলবিলাক একেলগে একে পজিশ্যনত ৰাখিব লাগিব সকেটৰ নিউট্ৰেল এইটো বাল্বৰ নিউট্ৰেল পজিশ্যনত থাকিব লাগিব নিউট্ৰেলত কানেক্ট কৰিব লাগিব আৰু ইন্ডিকেটৰটো নিউট্ৰেল কানেক্ট কৰিব লাগিব লগতে আমাৰ আৰ্থিং কানেক্ট কৰিব লাগিব আৰ্থিংটো আৰ্থিংটো ইয়াত কানেক্ট কৰিব লাগিব আৰ্থিঙৰ চিম্বলটো আৰু ইয়াতো কানেক্ট কৰিব লাগিব আৰু এতিয়া হোৱাৰ পাছত আমি পেজটো কানেক্ট কৰিম প্ৰথমতে আমি শৰ্ট সাৰ্কিট কৰিব লাগিব সুইচবিলাক শৰ্ট সাৰ্কিট এনেকৈ কানেক্টশ্যন কৰিব লাগিব আৰু এইটো সেমকৈ শৰ্ট সাৰ্কিট কৰি লাগিব আৰু এই বোৰ্ড পেজটো সুইচত কানেক্ট কৰিম ইয়াৰ পেজটো সুইচত কানেক্ট কৰিম আৰু ইণ্ডিকেটৰটো কানেক্ট কৰিম স্ক্ৰীনৰ কাৰণে পেজটো আমি কানেকশ্যন কৰিব লাগিব এই ধৰণৰ আমি পেজটো সাকসেসফুল কৰি কানেক্ট কৰিব লাগিব সুইচত এই ধৰণৰ পেজ ওয়্যাৰটো কানেক্ট কৰিব লাগিব এইটোৱে আছিলে এই ভিডিঅ'টো আৰু বুজি পালা তেনেহ'লে প্লিজ সাবস্ক্ৰাইব লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে থেংক ইউ